ডিব্ৰুগড়ৰ বাণীপুৰত ৰেল বিভাগে সম্পন্ন কৰা কাৰ্যত ক্ষুণ্ণ ৰাইজ। কোনো জাননী নিদিয়াকৈ ব্যক্তিগত ভূমিত উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী খুঁটা স্থাপনৰ কাম আৰম্ভ ৰেল বিভাগৰ। ৰেল বিভাগে স্থানীয় ৰাইজক বিপাঙত পেলাই নিজৰ কাম সম্পন্ন কৰাৰ সিদ্ধান্তত ক্ষুণ্ণ হৈছে বৃহৎ বাণীপুৰ হাতীমৰা অঞ্চলৰ ৰাইজ। বাণীপুৰ ৰেল ষ্টেচনলৈ উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ সংযোগ স্থাপন কৰিবলৈ ৰেল বিভাগে ৰাইজৰ ব্যক্তিগত ভূমিত বিদ্যুৎ খুঁটা স্থাপনৰ বাবে কোনো ধৰণৰ জাননী প্ৰেৰণ নকৰাকৈ ব্যক্তিগত ভূমি ৰেল বিভাগে হস্তক্ষেপ কৰাৰ বাবে বৃহৎ অঞ্চলটোৰ প্ৰায় 60টাৰো অধিক পৰিয়ালৰ ভূমি বিনষ্ট কৰিছে। উচ্চ ক্ষমতাসম্পন্ন এই বিদ্যুৎ সংযোগ স্থাপনৰ কৰ্ম কৰাৰ পাছত ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰৰ। বাৰে বাৰে চৰকাৰৰ ওচৰত এই কাৰ্য সম্পন্ন নকৰিবলৈ অনুৰোধ কৰাৰ পাছতো বিভাগ তথা জিলা প্ৰশাসনে কোনো গুৰুত্ব আৰোপ নকৰাত এইবাৰ ডিব্ৰুগড় চহৰত প্ৰতিবাদত বহিল ভুক্তভোগী ৰাইজ। ডিব্ৰুগড় জিলা প্ৰশাসনে সোণোৱাল কছে ৰাইজৰ বাধা সত্ত্বেও তেওঁলোকৰ মানে ম্যাদী মাতে তেওঁলোকে ৰাইজে তেওঁলোকে উচিত মূল্য নিদিয়াকৈ তেওঁলোকক কোনো ক্ষতিপূৰণ নিদিয়াকৈ তেওঁলোকে মাত যোৱা পৰহি বা তেওঁলোকে সোণোৱাল কছে ৰাইজৰ মাটি তেওঁলোকে অধিগ্ৰহণ কৰিছে। তাত আমি সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাৰ লগতে সোণোৱাল কছে ৰাইজে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু জিলা প্ৰশাসনক মান কটাবাসী ৰাইজে বাৰে বাৰে মেমৰেণ্ডাম দিয়াৰ পিছতো ডিব্ৰুগড় জিলা উপায়ুক্তই কিন্তু সেই মেমৰেণ্ডামৰ প্ৰয়োজনীয়তা বা গ্ৰহণযোগ্যতা বুলি আলোচনা কিন্তু সোণোৱাল কছে ৰাইজৰ লগত তেওঁ নকৰিলে। তো সেইকাৰণে আজি আমি সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাই সোণোৱাল কছে ৰাইজৰ লগত লৈ আন্দোলন কৰিবলৈ আমি বাধ্য হৈছোঁ আৰু এই প্ৰতিবাদস্থলী পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক আমি সকিয়নি প্ৰদান কৰিব বিচাৰিছোঁ, যিহেতু এই বিগত দুটা বছৰে সোণোৱাল কছে ৰাইজৰ যথেষ্ট অঞ্চলৰ ভূমি তেওঁলোকে দখল কৰিছে। বাৰে বাৰে সোণোৱাল কছে ৰাইজৰ ভূমি দখল কৰি থকাতে কিন্তু সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাই কেতিয়াও মানি নলয়। সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাই বাৰে বাৰে অসম চৰকাৰে ভূমিপুত্ৰ সোণোৱালসকলক ভূমিহীন কৰাৰ যি পৰিকল্পনা, এই পৰিকল্পনা আমি সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু এই প্ৰতিবাদস্থলী পৰাই ডিব্ৰুগড় জিলা উপায়ুক্ত মহোদয়ক আমি সকিয়াই দিব বিচাৰিছোঁ যে অনাগত দিনত যদি তেওঁলোকে সোণোৱাল কছে ৰাইজৰ ভূমিয়ে যদি এইধৰণে দখল কৰি থাকে কিন্তু সদৌ অসম সোণোৱাল কছে ছাত্ৰ সন্থাই হাত সাৱতি বহি নাথাকিব, ইয়াৰ কাৰণে তীব্ৰ আন্দোলন কৰিব, তাৰ কাৰণে জগৰীয়া হ'ব ডিব্ৰুগড় জিলা উপায়ুক্ত মহোদয়। সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতৃত্বত ৰাইজে প্ৰতিবাদ কৰি ৰেল বিভাগৰ এই কাৰ্যৰ বিৰোধিতা কৰে। শেহতীয়াকৈ ৰেলৱে ডিপাৰ্টমেণ্টে পাৱাৰ হাউচ বহাবৰ কাৰণে 14 বিঘা মাটি ম্যাদী মাটি কোনো ধৰণৰ আগজাননী নিদিয়াকৈ কোনো ধৰণৰ তেওঁলোকক নজনোৱাকৈ পৰহি দিনা আহি খুটা পুতি দিলে, অধিগ্ৰহণ কৰিলে, খ খ পুলিচ প্ৰশাসনেও অধিগ্ৰহণ কৰিলে। তাৰমানে আমি এনেকৈ ক'বলৈ বাধ্য হৈ গৈছোঁ যে আজিৰ তাৰিখত অসমৰ সোণোৱাল কছাৰী জনগোষ্ঠীৰ মানুহ তৃতীয় শ্ৰেণীৰ নাগৰিক। বাংলাদেশীতকৈ যদি আৰু কিবা শব্দ আছে আমি সেইটো জনগোষ্ঠী নেকি? অসমৰ সোণোৱাল কছাৰী জনগোষ্ঠীক বাংলাদেশী বুলি ক'বলৈ তেওঁলোকৰ সাহস নাই, কিন্তু পাকে পকাৰে মাটিবোৰ দখল কৰি আমাক উচ্ছেদ কৰি সেই শ্ৰেণীলৈ পৰ্যবেক্ষণ কৰিবৰ কাৰণে আমাক চেষ্টা কৰি আছে।